Since I do it. এতিয়া কাছাৰ জিলাত আমি সিভিল হস্পিটাল মেডিকেল কলেজ ডিস্ট্রিক্ট এডমিনিষ্ট্ৰেশ্যন সকলোৰে লগত কথা বতৰা পাতিম আমি ইয়াত যিখিনি দেখিলোঁ আমাৰ হাইলাকান্দিত ইয়াত সিভিল হস্পিটালখনো খুব ভাল ধৰণে পৰিচালনা কৰিছে আৰু ইয়াত সদ্যহাতে যিখিনি ৰোগী আছে সেই ৰোগীৰ মাত্ৰ এজনক কেৱল অক্সিজেন দি আছে বাকীসকল সুস্থ অৱস্থাত আছে অক্সিজেন ল'ব লগা হোৱা নাই ডাক্তৰৰ লগতো মই কথা পাতিলোঁ যিসকলে ক'ভিড ৰোগীক চিকিৎসা কৰি আছে তেখেতসকলৰ তৰফৰ পৰা ভিতৰৰ খা খবৰ ল'লোঁ প্ৰত্যেকজন ৰোগীৰ কেনেধৰণে আছে গতিকে সকলোখিনি ঠিকেই পাইছোঁ ইয়াত আই চিউৰ কাৰণে কনষ্ট্ৰাকশ্যন হৈ আছে নিৰ্মাণ কাৰ্য আমি ইঞ্জিনিয়াৰ কণ্ট্ৰেক্টৰ সকলোকে মাতি খুব খৰতকীয়াকৈ কৰিবলৈ কৈছোঁ যাতে অতি সোনকালে আই চিউত 20খন বিচনা আমি ইয়াত আনিব পাৰোঁ আৰু ইয়াৰ উপৰিও বাকী অঞ্চলসমূহত আমি ক'ভিড কেয়াৰ চেণ্টাৰ আৰু আমাৰ যিবিলাক মডেল হস্পিটেল আছে তাতো আমি হস্পিটেলৰ কাৰণে যিখিনি প্ৰস্তুত কৰিব লাগে মাত্ৰ দুখন হস্পিটেল আৰু বেলেগত আছে নহয় জানো চলি আছে দুখন আৰু হস্পিটেল জিলাখনত চলি আছে আজিৰ সময়ত পেচেণ্ট খুব কম তাত কেইজনমান মাত্ৰ এই গোটেইখিনি পৰিস্থিতি আমি যিটো দেখিছোঁ আৰু ইয়াৰ পৰিচালনাটো উপায়ুক্তৰ লিডাৰশ্বিপত খুব ভালকৈ হৈছে আৰু ডক্টৰসকলকো আমি ঠিকেই দেখিছোঁ তেওঁলোকক খুব ভালকৈ কাম কৰিছে আৰু এই সময়ত তেখেতসকলে যিধৰণে কামত অগ্ৰসৰ হৈছে তেওঁক আমি তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ আৰু ইয়াত সৰু সুৰা দুই চাৰিটা সমস্যা কৈছে সেইখিনি সমস্যা আমি আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী আহিছে সকলো আমি নোট কৰি লৈছোঁ অতি সোনকালে সেইখিনি সমাধান কৰি দিম আৰু ৰাজ্যখনৰ যিটো পৰিস্থিতি এই কথাত আপোনালোকে দেখিছে এইকেইদিনত আমাৰ কিছু অলপ হ্ৰাস পাইছে আমাৰ পজিটিভ কেছৰ হ্ৰাস পাইছে আৰু মৃত্যুৰ সংখ্যাও কমিছে আগতকৈ আমি যৎপৰণাস্তি চেষ্টা লৈছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত সকলোকে অগ্ৰাধিকাৰ দিছে আৰু নিজেও
ফ্রন্ট লাইনত থাকি মুখ্যমন্ত্রী অন্য দায়িত্বৰ লগতে এটো একেবাৰে টপ প্রায়োরিটি দি একেবাৰে সন্মুখত থাকি তেখেতে নেতৃত্ব দিছে প্রতিটো মুহূর্তত। আৰু আমি গোটেই যিখিনি হয়তো কৰবাত কৰবাত লেফ্ট আমাৰ আছিল সেইখিনি আমি সকলো শর্ট আউট কৰিছোঁ আৰু সকলোখিনি যি কোনো প্রকারে সমাধান কৰিবলৈ গৈ আছোঁ। ভেকচিনেশ্যনটো বঢ়াবলৈ চেষ্টা কৰি আছোঁ, টেষ্টিংটো বঢ়াবলৈ চেষ্টা কৰি আছোঁ, সেইমতে চেণ্টাৰবিলাক বৃদ্ধি কৰা হৈছে, ডক্টৰ টিম বঢ়োৱা হৈছে, গতিকে সকলোখিনি কাম আমি হাতত লৈছোঁ। নতুন ৰেষ্ট্ৰিকচন হয়তো অহা শুক্ৰবাৰৰ পৰা হ'ব, এতিয়া চূড়ান্তভাৱে ইয়াক ঘোষণা কৰা হোৱা নাই, কিন্তু ৰাইজে প্ৰস্তুত থাকিবলৈ মই অনুৰোধ কৰিছোঁ যে ইণ্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যনটো হয়তো বন্ধ হ'ব আৰু ইণ্টাৰ ডিষ্ট্ৰিক্ট কমিউনিকেশ্যন বন্ধ হৈ আমি সংক্ৰমণটো ৰোধ কৰিবলৈ বিচাৰিছোঁ। লকডাউন দিয়া সম্ভাৱনা এতিয়া নাই, কিন্তু অন্যান্য কিছু প্ৰতিৰোধ ব্যৱস্থা মুখ্যমন্ত্ৰী ডাঙৰীয়াই হয়তো ল'ব আৰু অন্যান্য প্ৰতিৰোধ ব্যৱস্থাখিনি লোৱাৰ পিছতে হয়তো সংক্ৰমণটো আৰু ৰোধ হ'ব। অক্সিজেনৰ নাটনি একেবাৰেই নাই, আমাৰ পৰ্যাপ্ত পৰিমাণে আছে। আমি আমাৰ ইয়াত যিখিনি অক্সিজেন আমি উৎপাদন কৰিছোঁ সেইখিনি অক্সিজেনটো আমাৰ আছে, তাৰ বাদে আমি বিভিন্ন ঠাইত ইতিমধ্যে সকলো মানে চুক্তিবদ্ধ হৈছোঁ আমি অক্সিজেন আনিবৰ কাৰণে, আৰু সেইখিনি অক্সিজেন আমাৰ মেঘালয় প্লেণ্ট আছে, ডিমাপুৰত প্লেণ্ট আছে, ভূটানৰ আমাৰ একেবাৰে ঠিক মানে ওচৰতে প্লেণ্ট আছে, এইবিলাক সকলোৰ পৰা ল'বৰ কাৰণে আমি চুক্তিবদ্ধ হৈছোঁ। আৰু হস্পিটেলসমূহতো আমি লাহে লাহে আমি অক্সিজেন জেনেৰেটিং প্লেণ্ট ইতিমধ্যে বহুৱাই গৈ আছোঁ, গতিকে অসমত অক্সিজেনৰ কোনো অভাৱ হ'বলগীয়া নাই আৰু অভাৱ নহয়। আচলতে মই যিটো গম পালোঁ কোড অফ কণ্ডাক্ট চলি থকাৰ কাৰণে গোটেই কথাটো পিছ পৰিল ইলেকশ্যনৰ, এতিয়া আজি যিখিনি গম পালোঁ সেইখিনি মতে তেওঁলোকে খৰতকীয়াকৈ কাম কৰিছে আৰু উপায়ুক্তই গোটেই কামখিনি খৰতকীয়াকৈ হ'বৰ কাৰণে যিখিনি কণ্ট্ৰেক্টৰ বিভাগৰ লগত ঠিক কৰিব লাগে সেইখিনি ঠিক কৰি দিছে। আজি আমি তাৰ লগতে আৰু সংযোগ কৰিছোঁ যাতে কামটো আৰু আগবাঢ়ি যায়। তেখেতে 10 জুন টাৰ্গেট দিছে, কিন্তু মই 10 জুন নকওঁ, মানে সেইটো চিভিল কনষ্ট্ৰাকশ্যন ঘৰটো হোৱা, তাৰপিছত আকৌ ভিতৰত পাইপ লাইন বহুৱাব লাগিব, ইলেক্ট্ৰিকেল কাম হ'ব, ধৰিছোঁ হয়তো জুন মাহৰ ভিতৰত আমি আই চি ইউ কামখিনি কৰি উলিয়াব পাৰিম।